দেৱী ৰাইজৰ হুঁচৰি দলে আহি তেওঁলোকৰ অতীত পৰম্পৰা অনুসৰি আজি ইয়াত হুঁচৰি পৰিৱেশন কৰিছে আৰু আজি আমাৰ উঠি অহা গোটেই চামে এই হুঁচৰি চাই আনন্দ পাইছে। দেৱী ৰাইজৰ কৃষ্টি তেওঁলোকৰ পৰম্পৰা ইমান ধুনীয়াকৈ ধৰি ৰাখিছে, আমি সকলোৱে আনন্দিত হৈছোঁ। সেইটোৱে আমাৰ বৃহত্তৰ অসমীয়া জাতিৰ পৰিচয়, বিভিন্ন জাতি জনগোষ্ঠীৰ নিজা নিজা যি কৃষ্টি সংস্কৃতি সকলো সমাহাৰৰ মাজেৰেই আজি বৃহত্তৰ অসমীয়া জাতি গঠন হৈছে। আৰু দেৱী ৰাইজেও ইমান উলহ মালহেৰে তেওঁলোকে গোটেই প্ৰবীণ নবীন সকলোৱে মিলি আজি হুঁচৰি দল ইয়াত কৈ ৰাইজক যি আনন্দ দিলে আৰু আমিও সেই পৰম্পৰা চাই যি আলুপ্ত হ'লোঁ। আৰু মই হুঁচৰি দলক ওচৰত প্ৰাৰ্থনা দিছোঁ যাতে হুঁচৰি দলৰ আশীৰ্বাদত যাতে আহি থকা দিনত আমাৰ বিহপুৰীয়া সমষ্টিৰ লগতে গোটেই আমাৰ দল আৰু চৰকাৰ যাতে সকলো ভালকৈ চলে।